Hello, namaskar and welcome back to another new video. As a video বুলিয়ে কৈছো কাৰণ ফাইনালি আহি পালে মোৰ মোটো ব্লগৰ সেটআপ। সো গাইস মানে মই প্ৰথমতে খুলিছো বাট এতে আপোনালোকক আনবক্সিং কৰি দেখুৱাম বুলি ভাবিছো। সো গাইস ব্লগ ভিডিওটো আৰম্ভ কৰো না ঠিক। সো ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছিলো এনেকে খুললে ফাৰ্স্ট টাইমত পাই এটো হল মোবাইল হোল্ডাৰ এখন। তাৰ পিছত এটো হল এটো মেইন মালটো মানে এৰি কি কয় এটো খুলিলে গম পোৱা যাব বাট মোৰ এক হাতেৰে মোবাইল ধৰি আছো ৰব মই খুলিব ট্রাই কৰি আছো চাও এক সেকেন্ড আৰু এইটো হল মেইন মাল যেটো হেলমেটত লাগিব ইয়াত তাৰ পিছত মই লগাই বাৰু দেখুৱাম এতিয়া মোৰ ৰুমত হেলমেট নাই এইটো ইয়াতে লাগিব মানে এইটো এনকে ইয়াত লাগিব তাৰ পিছত ইয়াৰে পৰা মানে এইটো আৰু এনকে লগাই দিব লাগিব আৰু এইটো লাগিব ইয়াত এনকে লাগি যাব হৈ যাব গাইস তো এইকেইটা আছিল সেটআপ সো লাষ্ট আৰু এটা বস্তু আছে এইটো হল এইটো 30 টকাৰ কিবা ক্যাশবেক পায় বুলি মই সেন্ড কৰিছো ইয়াৰ দিয়া মতে বাট চাও কিবা হয় যদি ক্যাশবেক দিয়ে তেতিয়াহলে তো ভাল লাগিব 30 টকা সো গাইস আজিৰ ভিডিও এইখিনি নেক্সট টাইম ইয়াৰ পিছৰ পৰা মোটো ব্লগ পাব সো গাইস আপোনালোকে সাপোর্ট কৰিব বুলি আশা থাকিল সো আজিৰ ভিডিওটো এইখিনি থ্যাংক ইউ